মুখ্য মন্ত্ৰি আত্মনিৰ্ভৰ অসম অভিযান 2.0 এপ্লাই কৰিবৰ বাবে আপোনালোকে এই যি ৱেবছাইট আছে এই ৱেবছাইটটোলৈকে আহিব লাগিব। ইয়াৰ লিংক আপোনালোকে ডেসক্ৰিপচন বক্সতে পাব। গতিকে তাত ক্লিক কৰিব, ক্লিক কৰাৰ পিছত ইয়ালৈকে ৰিডাইৰেক্ট হ'ব। মনত ৰাখিব, মুখ্য মন্ত্ৰি আত্মনিৰ্ভৰ অসম অভিযান 2.0 আবেদন কৰিবৰ বাবে নৱেম্বৰৰ 18 তাৰিখ ডেটটো লাষ্ট ডেট হিচাপে নিৰ্বাচন কৰা হৈছে, অৰ্থাৎ 18/11/2024 তাৰিখৰ আগতে আপোনালোকৰ যিটো নাম আছে নামটো পঞ্জীয়ন কৰিবই লাগিব। গতিকে এতিয়া পঞ্জীয়ন কৰিবৰ বাবে আপোনালোকে ইয়াত যিটো সাইন আপ অপচন আছে সাইন আপ অপচনত ক্লিক কৰিব। এতিয়া যেতিয়াই ক্লিক কৰিব এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস আহিব। ইয়াতে আপোনালোকক জনাব বিচাৰিছো যে যদিহে আপোনালোকে নিজৰ তৰফৰ পৰা ইয়াত অনলাইন এপ্লাই কৰিব নোৱাৰে বা আমাৰ সহায় ল'ব বিচাৰে, তেতিয়াহ'লে এটা মিনিমাম মাচুল দি আপোনালোকে আমাৰ জৰিয়তে আপোনালোকৰ যিসমূহ পত্ৰ আছে, আপোনালোকৰ যিটো ৰেজিষ্ট্ৰেচন আছে ৰেজিষ্ট্ৰেচনটো কৰিব পাৰে। ডেসক্ৰিপচন বক্সত মোৰ হোৱাটছআপৰ লিংক দি দিম, যদি বিচাৰে এবাৰ কন্টেক্ট কৰিব। যিকি নহওক এতিয়া ভিডিঅ'টো কন্টিনিউ কৰিব, নিজে পাৰিবও পাৰে। ইয়াত আপোনালোকৰ যিটো নাম আছে নামটো দিব, ইয়াত আপোনালোকৰ যিটো ইমেইল আইডি আছে ইমেইল আইডিটো দিব, ইয়াত আপোনাৰ যিটো কন্টেক্ট নাম্বাৰ আছে কন্টেক্ট নাম্বাৰটো দিব, ইয়াত পাছৱৰ্ড দিব, ইয়াত কনফাৰ্ম পাছৱৰ্ড কৰিব। তাৰপিছত ইয়াত আপোনালোকে কি কৰিব লাগিব, গোটেইখিনি দিয়াৰ পিছত ইয়াত আমাৰ যিটো সিকিউৰিটি কোড আছে মই ইয়াত জাষ্ট আপোনালোকক দেখাই দিছোঁ। ইয়াত আমি সিকিউৰিটিটো কোড দিব লাগিব। দিয়াৰ পিছত ইয়াত আপোনালোকে কি আহিব, সেন্ড OTP বুলি এটা অপচন আহিব। মনত ৰাখিব, আপোনালোকৰ যিটো নাম আছে নামটো আপোনালোকৰ যি আধাৰ কাৰ্ড আছে আধাৰ কাৰ্ড লগতে এমপ্লয়মেন্ট এক্সচেঞ্জ লগতে বেংক একাউণ্টত একে থাকিব লাগিব। যোৱাবাৰ কি হৈছিলে, আত্মনিৰ্ভৰ অসম অভিযান 2.0 নহয় 1.0 যিসকলে এপ্লাই কৰিছিলে বহুতৰ আধাৰ কাৰ্ডত নামটো বেলেগ আছিলে, এমপ্লয়মেন্ট এক্সচেঞ্জৰ যিখন কাৰ্ড আছে সেই কাৰ্ডখনত নামটো বেলেগ আছিলে, আৰু যিটো বেংক একাউণ্টছ আছিলে সেই বেংক একাউণ্টছত তেওঁলোকৰ নামটো বেলেগ আছিলে। গতিকে এনেকুৱা ধৰণৰ যদি নামসমূহ হয়, এনেকুৱা ধৰণৰ যদি খামখেয়ালি সৃষ্টি হয়, তেতিয়াহ'লে আপোনালোকে যেতিয়া প্ৰজেক্ট ৰিপৰ্ট জমা দিব যাব, প্ৰজেক্ট ৰিপৰ্ট জমা দিব যাওঁতে বহুত সমস্যাৰ সন্মুখীন হ'ব। গতিকে তাৰ আগতে আপোনালোকে এই যি আপোনালোকৰ কিবা যদি কনফিডেন্সি আছে আপোনালোকৰ ডকুমেণ্টছসমূহৰ, সেই সকলোবিলাক শুদ্ধ কৰি ল'ব। গতিকে মই এইখিনি ভৰাই লওঁ, তাৰপিছত আপোনালোকক দেখাই আছোঁ। এতিয়া সেইখিনি কৰাৰ পিছত আপোনালোকৰ আগত এনেকুৱা এটা ইণ্টাৰফেচ আহিব। ইয়াত আপোনালোকে কি কৰিব লাগিব, ৰেজিষ্টাৰ নাও যিটো অপশ্যন আছে এই ৰেজিষ্টাৰ নাওত ক্লিক কৰিব। যেতিয়া ৰেজিষ্টাৰ যিটো বটন আছে সেই বটনত ক্লিক কৰিব, আপোনালোকৰ আগত এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ খোল খাব। ইয়াত কিছুমান ৰেড ষ্টাৰ মাৰ্ক আছে, এইকেইটা আপোনালোকৰ মেণ্ডেটৰী হয়। গতিকে ইয়াত ধৰক ইয়াত আপোনালোকৰ ষ্টাৰ মাৰ্ক আছে, এইকেইটা আপোনালোকৰ কি হ'ব, মেণ্ডেটৰী হ'ব। ঠিক আছে। ইয়াৰ পিছত আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জখনটো লাগিব, আগৰ ভিডিঅ'তে কৈছোঁ, গতিকে সেইটো নিশ্চয় আপোনালোকে আপ টু ডেট কৰি লগত ৰাখিব। এতিয়া পে'মেণ্ট লাগিব। এইবাৰ জেনেৰেল কেটেগৰীৰ কাৰণে 200 টকা আৰু SC ST OBCৰ কাৰণে 100 টকা। গতিকে এইটো মেছল আপোনালোকে দিব লাগিব। ইয়াৰ পিছত আপোনালোকে চাওক কেনেকৈ ক'ত কি ফিল আপ কৰিব লাগিব সেইটো মই কৈ দিব বিচাৰিছোঁ। ইয়াত আপোনালোকৰ যিটো ফাদাৰ্ছ নেম আছে ফাদাৰ্ছ নেম দিব। তাৰপিছত ইয়াত আপোনালোকৰ যিটো জেণ্ডাৰ আছে এই জেণ্ডাৰটো চিলেক্ট কৰিব। ইয়াৰ পিছত ইয়াত আপোনালোকৰ যিটো ছ'চিয়েল কেটেগৰী আছে এইটো ইয়াত চিলেক্ট কৰিব। যিটো ডেট অফ বাৰ্থ আছে ডেট অফ বাৰ্থটো আপোনালোকে ইয়াত কি কৰিব লাগিব, দিব লাগিব। দিবৰ কাৰণে ইয়াত যিটো অপশ্যন আছে অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ যিটো ইয়াৰ আছে ইয়াত চিলেক্ট কৰিব পাৰিব। তাৰপিছত ইয়াত জাষ্ট আমি এনেকৈ লিখি দিলোঁ, অ'কে। ইয়াত তাৰপিছত আপোনালোকৰ যিটো পান কাৰ্ড আছিলে পান কাৰ্ড নম্বৰটো ইয়াত দিব লাগিব। তাৰপিছত এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন যিটো নম্বৰ আছে ইয়াত দিব। দি ইয়াত জাষ্ট আপোনালোকে ভেৰিফাইড ক্লিক কৰিব লাগিব। ঠিক আছে। ইয়াত আপোনালোকে ভেৰিফাইড ক্লিক কৰিলে ইয়াত আপোনালোকৰ যিটো BPL কাৰ্ড আছে নেকি, যদি আছে ইয়েছ দিব, যদিহে নাই ন' দিব। এইটো যোৱাবাৰ নাছিলে, এইবাৰ দিছে। মেৰিটেল ষ্টেটাছ ছিংগল, মেৰিড, উইডো, ছেপাৰেটেড যিটো হয় সেইটো দিব। দিয়াৰ পিছত আমি ইয়াত যিটো ছেক্টৰ আছে ছেক্টৰটো আমি চিলেক্ট কৰিব লাগিব। বিভিন্ন ধৰণৰ ছেক্টৰ আছে ইয়াত, যিটো ছেক্টৰত আপুনি অনলাইন আবেদন কৰিম বুলি ভাবিছে সেইটো ইয়াত চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত ইয়াত আমি বিভিন্ন ধৰণৰ যিসমূহ অপশ্যন আছে অপশ্যনসমূহ চিলেক্ট কৰিম। ইয়াত পিছত আমি কি কৰিব লাগিব, আপলোড এপ্লিকেণ্টছ পাছপোৰ্ট চাইজ ফটোগ্ৰাফ 20 KB পৰা 400 KB ভিতৰত আপোনালোকৰ যিখন পাছপোৰ্ট চাইজৰ ফটো আছে নিজৰ দিব, সেইটো ইয়াত আপোনালোকে দি আপলোড কৰি দিব। তাৰপিছত তলৰ পিনে আহিব। তলৰ পিনে অহাৰ পিছত ইয়াত আমি কি কৰিব লাগিব, ইয়াত আমাৰ যিটো এড্ৰেছ আছে এড্ৰেছটো দিব লাগিব। আৰু মনত ৰাখিব ইয়াত যিটো লেক আছে লেকটো আপোনালোকৰ নিউ যিটো ডিমাৰ্কেশ্যন আছে সেইটো মতে ইয়াত আহিব। ঠিক আছে। ইয়াত মই ধৰক নাম ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি লওঁ,
ওকে জাষ্ট ইয়াত মই আপোনালোকক দেখাই দিছোঁ ইয়াত আমাৰ কি কৰিব লেকটো ইয়াত আমি এবাৰ সিলেক্ট কৰিব লাগিব ইয়াত কামৰূপৰ ভিতৰত যিকেইটা লেক আছে ইয়াত আপোনালোক আহিব ইয়াত এড্ৰেছ 1ত আপোনালোকৰ ধৰক ভিলেজ নেম দিলে তাৰছত পোষ্ট অফিচ তাৰছত পুলিচ ষ্টেচন যিন সকলোবিলাক ইয়াত আপোনালোকে দিব দিয়াৰ পিছত ইয়াত কোড ডিস্ট্ৰিক্ট যদি আছে হেতু ইয়াত দিব দি পিন কোডটো ইয়াত দিব লাগিব এতিয়া লেকটো ইয়াত অহা নাই কিন্তু এইটো আহিব লাগিব যেহেতুকে আজি আৰম্ভ হৈছে তাৰ বাবে হয়তো ইয়াত আপোনালোকৰ যিটো লেক আছে লেকটো ইয়াত আপডেট হোৱা নাই ওকে কামৰূপতটো ইয়াত আপডেট হোৱা নাই বেলেগ বেলেগ যিসমূহ হেৰি আছে আপোনালোকৰ ডিস্ট্ৰিক্ট আছে বেলেগ বেলেগ ডিস্ট্ৰিক্ট বিলাকৰ ইয়াত আহিছে গতিকে যদিহে আপোনালোকৰ অহা নাই তেতিয়াহ'লে ইমান ভয় কৰিব নালাগে ইয়াত আপোনালোকৰ আহি যাব জাষ্ট আপোনালোকে এদিন বা দুদিন ইয়াত অপেক্ষা কৰিব লাগিব তাৰছত কোড ডিস্ট্ৰিক্টটো ইয়াত সিলেক্ট কৰিব তাৰছত পিন কোডটো ইয়াত দিব ইয়াৰ পিছত আপোনালোকৰ ইয়াত এটা অপচন পাব where do you want to set up your business অৰ্থাৎ আপোনালোকৰ যিটো বিজনেস আছে বিজনেসটো ক'ত সেট আপ কৰিব ইয়াত জাস্ট আপোনালোকৰ যিখন ডিস্ট্ৰিক্ট আছে ডিস্ট্ৰিক্টখন সিলেক্ট কৰিব নতুন বিজনেস নে আগৰ বিজনেস যদিহে আগৰ হয় এক্সিস্টিংত দিব যদিহে নতুন প্ৰপ'জত দিব দি ইয়াত জাস্ট আপোনালোকৰ যিটো এড্ৰেছ আছে ফুল এড্ৰেছটো ইয়াত দি দিব তাৰছত have you availed any assistance from government সৰকাৰৰ ফালৰ পৰা কিবা আপোনালোকক সহায় বা অনুদান দিয়া আছে নেকি ইয়াত জাস্ট সিলেক্ট কৰিব যদি হে দিছে তেতিয়ালে ইয়াত আপোনালোকৰ অপচন আছে অপচন এটাৰ ভিতৰত আপোনালোকে যেটো হয় হেতু সিলেক্ট কৰিব তাৰছত ইয়াত আপোনালোকৰ যেটো ডিগ্ৰী আছে ডিগ্ৰীটো ইয়াত সিলেক্ট কৰিব তাৰছত নেম অফ ডিগ্ৰী দিব লাগিব তাৰছত বোৰ্ড এণ্ড ইউনিভাৰ্সিটি ইয়াত দিব লাগিব তাৰছত বেংক একাউণ্ট ডিটেইলছটো ইয়াত আপোনালোকে দিব লাগিব বেংক একাউণ্ট নাম্বাৰটো ইয়াত দিব IFSC কোডটো ইয়াত দিব নেম অফ দা বেংক ইয়াত আপোনালোকে সিলেক্ট কৰিব লাগিব ব্ৰাঞ্চৰ নেম আৰু এড্ৰেছ অফ দা বেংক এইটো আপোনালোকে কোড পাব যেটো বেংক একাউণ্ট আছে বেংক একাউণ্টত এহিনা আহি যাব তাৰ পৰা আপোনালোকে সুধিনাকৈ ইয়াত লিখি দিব ইয়াৰ পিছত আপোনালোকৰ ডিক্লাৰেশ্যন ক্লিক কৰিব লাগিব এটো ভালদৰে পঢ়ি ল'ব তাৰছত 7 নেক্সট ক্লিক কৰিব লাগিব তাৰছত জাস্ট আপোনালোকৰ যেটো পেমেন্ট আছে হে পেমেন্টটো কৰিব লাগিব পেমেন্টটো মই যেহেতুকে ইয়াত নকৰো গতিকে হেতু দেখাই নিটো জাস্ট পেমেন্টৰ যেটো অপচন আছে অপচনটো থাকিব তাৰছত আপোনালোকৰ যিখন একনলেজমেন্ট আছে একনলেজমেন্টখন আপোনালোকে ডাউনলোড কৰিব লাগিব আৰু হেখন আপোনালোকে লগত ট্ৰাই কৰিব কাৰণ তাত আপোনালোকৰ ৰেজিষ্ট্ৰেচন নম্বৰটো থাকিব তাৰছত আপোনালোকে প্ৰজেক্ট ৰিপৰ্টৰ সহিতে আকৌ এবাৰ ফাইনেল ৰেজিষ্ট্ৰেচন কৰিব লাগিব এতিয়া আপোনালোকে যদি আমাৰ জৰিয়তে অনলাইন আবেদন কৰিব বিচাৰে জাস্ট আমাৰ লগত কন্টাক্ট কৰিব নিশ্চয় আপোনালোকক সহায় কৰা হ'ব ইয়াৰ বাহিৰেও যদি আত্মনিৰ্ভৰ অসম অভিযান 2.0 ওপৰত কিবা অফিচিয়েল আপডেট আহে সকলোবিলাক আমি ইয়াতে আলোচনা কৰিম তাৰ বাবে আপোনালোকে এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি থৈ দিব গতিকে এই ভিডিওটো ইমানেই আছিল আশা কৰিছো আপোনালোকক এই ভিডিওতে কিছু পৰিমাণ হলে উপকৃত কৰিলে যদি ভাবে আপোনালোকক এই ভিডিওতে কিছু পৰিমাণ হলে উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিওটো লাইক কৰিব এই ভিডিওটো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যদি এতিয়ালৈকে এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই E-Pathshala ইউটিউব চেনেল নতুনকৈ আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰিলে E-Pathshala পৰিয়ালৰ এজন গুৰুত্বপূৰ্ণ সদস্য লওক আহক আমি পঞ্জীয়ন প্ৰক্ৰিয়া আৰম্ভ কৰো প্ৰথমে ব্ৰাউজাৰটো খুলক আৰু ওয়েব এড্ৰেছটো টাইপ কৰক যেটো হ'ল cmaaa.asam.gov.in এতিয়া এন্টাৰ টিপি দিয়ক হোম পেজ খোলাৰ লগে লগে সাইন আপ বটামটো ক্লিক কৰক ইয়াত আপুনি আপোনাৰ প্ৰাথমিক তথ্যসমূহ প্ৰবিষ্ট কৰিব লাগিব যিবোৰ হ'ল আবেদনকাৰীৰ নাম ইমেইল এড্ৰেছ আৰু মোবাইল নম্বৰ এক সুৰক্ষিত পাছৱৰ্ড দিয়ক আৰু ওৱান টাইম পাছৱৰ্ড গ্ৰহণ কৰিবৰ বাবে নিজৰ মোবাইল নম্বৰটো প্ৰবিষ্ট কৰক এইবাৰ পঞ্জীয়ন প্ৰক্ৰিয়ালৈ আগবাঢ়িবৰ বাবে ওৱান টাইম পাছৱৰ্ডটো প্ৰবিষ্ট কৰক ব্যক্তিগত তথ্যৰে আপুনি আৰম্ভ কৰক আপোনাৰ পিতৃৰ নাম আপোনাৰ জন্মৰ তাৰিখ প্ৰবিষ্ট কৰক আৰু ড্ৰপ ডাউন মেনুৰ পৰা আপোনাৰ লিংগ নিৰ্বাচন কৰক এতিয়া স্থায়ী ঠিকনা প্ৰবিষ্ট কৰক তালিকাৰ পৰা নিজৰ গৃহ জিলা নিৰ্বাচন কৰক লগতে বিধানসভা সমষ্টি উল্লেখ কৰক ব্যৱসায়িক কাৰ্যকলাপৰ বাবে ব্যৱসায়িক ঠিকনা প্ৰবিষ্ট কৰি কাৰ্যকলাপৰ সঠিক বিৱৰণ দিয়ক সমূহ তথ্য প্ৰবিষ্টকৰণৰ পিছত আপুনি সেভ বুটাম টিপক আৰু প্ৰিভিউ পৃষ্ঠালৈ যাবলৈ এন্টাৰ বুটাম টিপক প্ৰিভিউ পৃষ্ঠাত আপুনি প্ৰবিষ্ট কৰা সকলো তথ্য পুনৰীক্ষণ কৰক পুনৰীক্ষণ কৰাৰ পিছত আপুনি মেক পেমেন্ট বুটাম ক্লিক কৰি পঞ্জীয়ন মাচুল পৰিশোধ কৰক পঞ্জীয়ন মাচুলসমূহ এনে ধৰণৰ অসংৰক্ষিত শ্ৰেণীৰ বাবে 200 টকা অন্যান্য পিছপৰা অনুসূচিত জাতি জনজাতিৰ বাবে 100 টকা পঞ্জীয়ন মাচুল পৰিশোধ কৰাৰ পিছত আপোনাৰ আবেদন পত্ৰ স্বয়ংক্ৰিয়ভাৱে সিস্টেমৰ দ্বাৰা জেনেৰেট হ'ব অভিনন্দন আপুনি সফলতাৰে CMAAA 2.0 পঞ্জীয়নভুক্ত হ'ল আপোনাৰ পঞ্জীয়ন নম্বৰ ঠিতাতে পোৱাকে ৰাখক যাতে সততে আপোনাৰ আবেদন পত্ৰৰ অৱস্থান জানিব পাৰে গোটেই প্ৰক্ৰিয়াটোত আমাৰ সৈতে জড়িত থকাৰ বাবে ধন্যবাদ আপোনাৰ স্বাৱলম্বিতাৰ পথত আমাৰ শুভেচ্ছা যাচিলো